কৃষ্ণ শুনা সৰ্বজন স্থিৰ কৰা মন সাবিত্ৰী ৰক্ষা নৈতো অমৃতৰ সমান মধ্য যুগৰ নৰপতি নামে অশ্বপতি মহাসুখে ৰাজ্য কাৰ্য কৰে যথা নীতি নিসন্তান নৰপতিয়ে সি মাত্ৰ দুখ সন্তান কামনা কৰি সাবিত্ৰীক পূজে তুষ্ট হৈয়া দেখা দিলা সাবিত্ৰী গোসানী সুমধুৰ চৰাই বোলে ব্ৰহ্মাৰ ঘৰুণী সাবিত্ৰী গোসানী বোলে শুনা অশ্বপতি বৰ দিলো পাবা কন্যায়তী ৰূপাৱতী সাবিত্ৰীৰ আশীৰ্বাদে কন্যা ৰত্ন পালে কন্যাৰ সাবিত্ৰী নাম সিহেতু ৰাখিলে দিনে দিনে বাঢ়ে কন্যাই ৰজাৰ আলয়ী অৰূপে ত্ৰিভুৱন জিন যৌৱন সমান কন্যাক দেখিয়া ৰজাই ভাবে মনে মন কন্যাৰ উপযুক্ত দৰা পাওঁ কোনো স্থান দেশ দেশান্তৰে দৰা বিচাৰি ফুৰে সাবিত্ৰী যজ্ঞ দৰা চকুতে নপৰে বিচাৰি বিচাৰি ৰজাই ভাগৰি পৰিলা কন্যাৰ ওচৰে হে উলটি আহিলা আই সাবিত্ৰীয়ে বিচাৰি আহিলো ধাৰা আই নাপালো তোমাৰ দৰা পৃথিৱীত আছে যত ৰজাৰ কুমাৰ ৰূপে গুণে উপযুক্ত নহয় তোমাৰ আই সাবিত্ৰীয়ে বিচাৰি আহিলো ধাৰা আই নাপালো তোমাৰ দৰা আজ্ঞা দিলো আই তুমি মন স্থিৰ কৰা তোমাৰ কাৰণে স্বামী তুমিহে বিচৰা আই সাবিত্ৰীয়ে বিচাৰি আহিলো ধাৰা আই নাপালো তোমাৰ দৰা পিতাকৰ কথা শুনি সাবিত্ৰী গোসানী দৰা বিচাৰি ওলাল মুখে মৃদু হাঁহি পুৰোহিত সংগত লৈ আনন্দে সাবিত্ৰী আই নানা দেশে দেশে যায় ফুৰে নিজ পতি চায় পুৰোহিত সংগত লৈ আনন্দে সাবিত্ৰী আই নানা দেশে দেশে যায় ফুৰে নিজ পতি চায় ৰজাৰ পুত্ৰ মন্ত্ৰীৰ পুত্ৰ ধনী সদাগৰ কাৰ প্ৰতি সাবিত্ৰীৰ চকুতে নপৰে যাওঁতে বাটতে কয় আশ্ৰম পখিলা আশ্ৰমৰ ভিতৰে আছে তিনি প্ৰাণী সাবিত্ৰী ৰহিলাই আশ্ৰমৰ পদূলিত ভিতৰ সোমাই গ'ল বুঢ়া পুৰোহিত